উৎকট গৰমে জ্বলাকলা খুৱাইছে ৰাজ্য। আৰু এই মুহূৰ্তত সেই যি উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ অসমৰ ভিতৰত প্ৰথমবাৰৰ বাবে তিনিচুকীয়াৰ পানীতোলাৰ এজন ব্যক্তি যাৰ নাম হৈছে সুৰেণ বৰুৱা, আৰু তেখেতে এখন বিছনা আৱিষ্কাৰ কৰিছে যিখন হৈছে এচি বিছনা। আৰু এইখন বিছনাতে এই মুহূৰ্তত মই বহি আছোঁ। আৰু যদি মোৰ সঠিকভাৱে বৰ্তমান দেখুৱাব বিচাৰিম নিউজ এইটিনৰ দৰ্শকক যে আচলতে এই যি বিশেষ বিছনাখন যিহেতু সুৰেণ বৰুৱা ডাঙৰীয়া আৱিষ্কাৰ কৰিছে, আৰু এইখন হৈছে বিশেষ এচি বিছনা। বিছনাৰ তলত আচলতে তেওঁ কিছুমান যন্ত্ৰ ফিটিং কৰিছে য'ত আচলতে ঠাণ্ডা আচলতে অনুভৱ কৰিব পাৰিব। যিসকল লোকে এই বিছনাখন ক্ৰয় কৰিব বা কিনিব বা এটা নিশাৰ আচলতে ক'ব লাগিব যে সেই যি উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ যদি এই বিছনাখনত শুবলৈ চেষ্টা কৰে তেনেহ'লে হয়তো তেওঁ সেই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ সক্ষম হ'ব। আৰু এই যি উদ্ভৱ আচলতে কৰিছে এক ক'ব লাগিব এনেকুৱা ধৰণৰ বিছনা আচলতে দেখিবলৈ পোৱা নাযায়। কিন্তু প্ৰথমবাৰৰ বাবে পানীতোলাৰ আচলতে এগৰাকী ব্যক্তিয়ে আচলতে এইখন বিছনা যি যাৰ নাম হৈছে সুৰেণ বৰুৱা ডাঙৰীয়াই এই বিছনাখন আৱিষ্কাৰ কৰিছে সকলোৰে বাবে। সকলে পানীতোলাত যিহেতু তেখেতৰ ফেক্টৰী আছে আৰু ফেক্টৰীত আহিব পাৰিব আৰু এই বিশেষ বিছনাখন এচি বিছনাখন ক্ৰয় কৰিব পাৰিব। নিউজ এইটিনৰ দৰ্শকক দেখুৱাইছোঁ আচলতে যি গৰমে আচলতে সকলোকে জ্বলাকলা খুৱাইছে এই মুহূৰ্তত, আৰু সেই গৰমৰ বাবে আচলতে পৰিত্ৰাণ পাবলৈ এই বিছনাখন আৱিষ্কাৰ কৰা হৈছে। কিন্তু এই বিছনাই নহয়, সুৰেণ বৰুৱা ডাঙৰীয়াই নিজৰ আচলতে চিন্তা চৰ্চাৰে কেইবাটাও যন্ত্ৰ তেওঁ আৱিষ্কাৰ কৰিছে যি যন্ত্ৰ ফেক্টৰীসমূহত খুব প্ৰয়োজনীয় আচলতে। আৰু মোৰ লগত যিহেতু এই মুহূৰ্তত সুৰেণ বৰুৱা ডাঙৰীয়া আছে, মই তেওঁৰ পৰা পোনে পোনে কিছুমান কথা জানিবলৈ যত্ন কৰিম। দাদা, নিউজ এইটিনত স্বাগতম জনাইছোঁ আপোনাক। হয়, যি আপুনি চিন্তা চৰ্চা কৰিছে সকলোৰে বাবে, যি উৎকট গৰম আচলতে কোনো থাকিব পৰা নাই এই গৰমত, কি ক'ব এইখন এচি বিছনা আপুনি আৱিষ্কাৰ কৰিছে? হয়, গৰমৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আৰু নোহোৱাৰ বাবদ যথেষ্ট বেমাৰী হয় মানুহবিলাক, তাৰপৰাও পৰিত্ৰাণ পাবৰ কাৰণে মনলৈ ভবা কিছু কথা আৰু কিছু ভাব লৈ এই বেডিংখন বনোৱা হ'ল। আৰু ভাবিছোঁ ৰাইজে এই বেডিংখন লৈ অতি সুখী হ'ব আৰু টোপনি ভালদৰে মাৰিব পাৰিব নিশ্চয়। প্ৰথম জানিব বিচাৰিম কেনেধৰণে আচলতে মনলৈ আহিলে এই কথাষাৰ, আচলতে বিছনাখনত আপুনি কি কি বস্তু প্ৰয়োজন হৈছে? খুব নিশ্চয় কষ্টই কৰিবলগীয়া হৈছে, নিজে ভাবিবলগীয়া হৈছে, কিন্তু এখন এচি বিছনা আজিলৈকে কোনো দেখা নাই। প্ৰথমবাৰৰ বাবে পানীতোলাৰ পৰা আপুনি আজি যিহেতু পানীতোলাৰ নিবাসী হয়, তিনিচুকীয়াৰ এজন ব্যক্তি, আজি নিজে ভাবিছে এইখিনি কথা? হয়, আজি প্ৰায় 5 বছৰমানৰ আগতে গৰমৰ উৎপাতত মই শুব পৰা নাছিলোঁ আৰু সেই শুব নোৱাৰাৰ বাবে মই পাছদিনাখন চিন্তা কৰিছোঁ যে শুব পৰা কিবা এটা ব্যৱস্থা কৰিব পাৰি নেকি, কিন্তু এচি ৰুম এটা বনোৱাটোতো সম্ভৱ নহয়, বহুত ডাঙৰ মানে এমাউণ্টৰ এটা হেৰি থাকে। গতিকে এচি ৰুমটো নোহোৱাকৈ যাতে আমি টোপনি মাৰিব পাৰোঁ তেনেধৰণৰ এটা ব্যৱস্থা কৰিব পাৰি নেকি, তেতিয়া মনলৈ আহিলে যে ঘপককৈ মানে এই বাগানফালে গৈছিলোঁ, বাগানলৈ অলপ যাওঁতে কৰ্মৰ কাৰণে যোৱা হৈছিলে, তেতিয়া গছৰ তলতে বহি পিনে টোপনি মাৰিছিলোঁ। টোপনি মাৰোঁতে তেতিয়াই মনলৈ আহিছিল যে এখন এচি বেড বনোৱাটো অতি প্ৰয়োজনীয় কথা। গতিকে সেই লৈ প্ৰায় আজি প্ৰায় 4 বছৰ দিন মই লাগিছে এই বেডিংখনত লাগোঁতে। প্ৰথমতে বেডখন হ'ল, হোৱাৰ পিছতো তথাপিতো কিছুমান আঁকোৱা থাকি যায়, সেই আঁকোৱাবিলাক শুধৰাওঁতে আজি 4 বছৰ দিনত ক্লিয়াৰ হৈছে। লগতে পেটেণ্টো হৈছে, এতিয়া বেডিংখন পেটেণ্ট হৈও মই হেৰি পাইছোঁ আৰু ৰাইজে এতিয়া নিশ্চয় ভাল পাব। আৰু এটা জানিব বিচাৰিম যে আচলতে আপোনাৰ এই বিছনাখন বনোৱাৰ পিছত কেনেধৰণৰ সঁহাৰি পাইছে বা আপোনাৰ অৰ্ডাৰ আহিছেনে, কিমানখন বিছনা ইতিমধ্যে আপোনাৰ? হয়, অৰ্ডাৰ আহিছে, নিশ্চয় আহিছে, কাৰণ মোৰ অসমত কিন্তু তেনেধৰণৰ হেৰি বৰ বেছি গুৰুত্ব দিয়া নাছিল বা নাইও এতিয়ালৈকে, মানুহবিলাকে হয়তো নাজানে। কিন্তু মই গুজৰাটলৈ যেতিয়া পেটেণ্টৰ কাৰণে এই বেডখন লৈ গৈছিলোঁ, লৈ যাওঁতে তাত বহু ধৰণৰ মানুহ লগ পাইছিলোঁ। তাৰপিছত তেখেতলোকে বিহাৰ, ৰাজস্থান, তাৰপিছত এইফালে আপোনাৰ গুজৰাটৰ ছাইডলৈ মানুহবিলাকে মোক ভাল সঁহাৰি দি পিনে বেডিংখন দিছে। হয়, আৰু এটা কথা জানিব বিচাৰিম যে এই বিছনাখন বনাওঁতে আপোনাৰ কিমানটা টকাৰ প্ৰয়োজন হৈছিলে? চাওক, সেইখিনি সময়ততো কিমান খৰচা কৰিলোঁ এইটোতো মই মানে ক'বই নোৱাৰি, কাৰণ হাজিৰাৰ পৰা আদি কৰি মই নিজে লগাৰ পৰা আদি কৰি আজি 3-4 বছৰ ধৰি একেৰাহে লাগি আছোঁ। তাৰপিছত আপোনালোকে নিশ্চয় অনুভৱ কৰিছে কিমান টকা খৰচা হৈছিল। গতিকে এতিয়া বৰ্তমান কিন্তু তেখেত মই ৰাইজক 60,000 টকাত বেডিংখন এৰি দিব বিচাৰিছোঁ। হয়, 60,000 টকাত এখন ভাল বেড তেখেতলোকে ল'ব পাৰিব আৰু 1 বছৰ ৱাৰেণ্টি পাব, সেইটোৱে।
সুবিধা পাব ৰাইজে। হয়, নিশ্চয়কৈ এয়া আছিলে সুৰেণ বৰুৱা ডাঙৰীয়া, যিটো পানীতোলাৰ তিনিচুকীয়াৰ পানীতোলাৰ নিবাসী আৰু সকলোৰে বাবে চিন্তা চৰ্চা কৰি আচলতে এইখন এ চি বিচনা মই যি নিউজ এটাৰ দৰ্শকক দেখুৱাব বিচাৰিম, এইখন যি বিচনা, বিচনাখনৰ তলত আচলতে মোৰ সতীৰ্থই বৰ্তমান দেখুৱাইছে যে বহুতো যন্ত্ৰপাতি ইতিমধ্যে ফিটিং হৈ আছে। তেওঁ কৈছে যিহেতু প্ৰায় 4-5 বছৰৰ পৰিকল্পনাৰ পিছত আচলতে এইখন বিচনা তেওঁ বনাবলৈ যত্ন কৰিছে আৰু এইখন বিচনা কেৱল বনায়ে তেওঁ আচলতে ৰাইজক যদিও মুকলি কৰি দিছে কিন্তু আৰু নতুন চিন্তা চৰ্চাৰে তেওঁ কৈছে এইখন বিচনাত হয়তো আৰু কি কৰিব পাৰি তেওঁ সেইটোহে চেষ্টা কৰিব, ইয়াতকৈও যদি বেছি ফেচিলিটি দিব পাৰি কিন্তু সেইখন বিচনাত হয় ৰাইজে আহক আৰু তেওঁ বিচাৰিছে যে যিহেতু কেইবাটাও ঠাইত তেওঁ ইতিমধ্যে গুৰুত্ব লাভ কৰিছে এইখন বিচনাই প্ৰথমবাৰৰ বাবে এনেদৰে তেওঁ সকলোৰে বাবে আচলতে এইখন বিচনা মুকলি কৰি দিছে, ক্ৰয় কৰিব পাৰিব কেৱল 60,000 টকাত, আহিব কৈছে, চাব কৈছে আৰু মই নিজেও যিহেতু এইখন বিচনাত এবাৰ বহি অনুভৱ কৰি চালোঁ যে সঁচাকৈ ভিতৰৰ পৰা ঠাণ্ডা এটা অনুভৱ আহিছে, হয়তো গৰমৰ পৰা সকলোৱে পৰিত্ৰাণ পাবলৈ যদি বিচাৰে তেনেহ'লে এইখন বিচনা ল'লে হয়তো লাভাৱলম্বী হৈ থাকিব অসমৰ ৰাইজে। আৰু আমি দেখুৱাইছোঁ আজি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক যে কেনেদৰে আচলতে এইখন চিন্তা চৰ্চাৰে সুৰেণ বৰুৱা ডাঙৰীয়াই নিজৰ চিন্তা চৰ্চাৰে এখন বিচনা এ চি বিচনা ওলাইছে আৰু তেওঁ নতুন নতুন কিছু যন্ত্ৰপাতি তেওঁ নিজেই আচলতে চিন্তা চৰ্চা কৰি তেওঁ আনিছে, আচলতে মাৰ্কেটলৈ আনি আছে আৰু ফেক্টৰীসমূহতো লাভাৱান্বিত হ'ব, তেওঁৰ ওচৰলৈ আহিব লাগে আৰু যাতে ৰাইজে এইখন বিচনা যাতে সঁহাৰি জনায় বা সকলোৱে যাতে ক্ৰয় কৰিব পাৰিব তেনেদৰে তেওঁ ব্যৱস্থা কৰি দিছে। হয়তো তেওঁ 60,000 যদিও কৈছে হয়তো ৰাইজে ল'লে হয়তো আৰু কিছু কমাই দিব বুলি আশাবাদী, আচলতে সকলোৱে আহক আৰু তেওঁ যাতে সঁহাৰি পায় তাৰে আজি তেওঁ কামনা কৰিছে।